হয় আজি মহা সপ্তমী আৰু মই বৰ্তমান উপস্থিত আছো বুকাহাটৰ ঐতিহ্য বিজয়িত শ্রী শ্রী কাকখানি দুৰ্গা সাতেন থানত উপস্থিত আছো আৰু মই সহযোগ দেখাবলৈ অনুৰোধ কৰিছো বিভিন্ন ভক্ত আসলে সমাগম হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ ভক্ত আহি যি দুৰ্গা মা আছে সেই মাৰ শৰণত আশীক লৈছে আৰু তেওঁলোকৰ যি মনোকামনা সেই মনোকামনা পূৰণ হতে এই ইয়াত আহি তেওঁলোকে ধূপ ধূনা চাকি বন্তি জ্বলাই তেওঁলোকৰ যি মনৰ যি আশা সেই মনৰ আশা পূৰ্ণৰ বাবে আহিছে আৰু এক কথাত ক'ব লাগিব 17শ শতিকাতে যি প্ৰতিষ্ঠা হোৱা গদাধৰ সিংহৰ দিনতে প্ৰতিষ্ঠা হোৱা এই ইতিহাস বিজড়িত এই শ্ৰী শ্ৰী কাক গোসানি দুৰ্গা থানত আৰু যি বলি বিধান প্ৰক্ৰিয়াৰে ইয়াত পূজা অৰ্চনা কৰা হয় আৰু মাৰ শৰণত যি লোকে আচলতে যি মনোকামনাভাৱে মনোকামনা এই মাৰ শৰণত আহি মনোকামনা পূৰ্ণ হেতুকে ইয়াত আহি বলি বিধান পথাৰে তেওঁলোকে পূজা অৰ্চনা কৰে আৰু আজি বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ লোক আহি ইয়াত উপস্থিত হৈছে আৰু মাৰ শৰণত তেওঁলোকে এভাগী যি প্ৰসাদ এই প্ৰসাদ তেওঁলোকে অৰ্পণ কৰিছে যাতে তেওঁলোকৰ কুশল মংগল হয় বা তেওঁলোকৰ যি আশা সেই আশা সম্পূৰ্ণ হয় তাৰ বাবে তেওঁলোকে আহি ইয়াত পূজা অৰ্চনা কৰিছে আৰু যিহেতু আজি সৰু বলি আজি ছাগলী হাঁহ আদি বলি দিয়া হ'ব আৰু যিহেতু কাইলৈ বৰবলিৰ বাবে যি দুৰ্গা থান আছে কাকখানি যি চাতনী দুৰ্গা থান আছে এই দুৰ্গা থানত দুভাগ আচলতে ম'হ বলি ইয়াত দিয়া হ'ব আৰু আজি কিছু সময় পিছতে ইয়াত যি বলি বিধানৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু যি থান পৰিচালনা সমিতিৰ লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কিমান ভক্ত সমাগম হৈছে বা ক'ৰ পৰা ভক্তসকল আহিছে কিমান ভক্ত সমাগম হৈছে আজি ইয়াতে হয় এতিয়ালৈকে প্ৰায় 1500তকৈ অধিক ভক্ত ইয়াত সমাগম ঘটিছে আৰু পোনপ্ৰথমে আমি নিউজ 18 অসমৰ তৰফৰ পৰা আমাৰ যি কাকখানি থান পৰিচালনা সমিতিৰ পৰিয়ালবৰ্গৰ হৈ সকলো ভক্তপান ৰাইজলৈ অসমবাসীৰ ৰাইজলৈ আমি মহাসপ্তমী পূজাৰ শুভাশিষ তথা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আই ভগৱতীয়ে তেওঁলোকৰ ওপৰত কৃপা দৃষ্টি বনাই ৰাখক আৰু ইতিমধ্যে আমাৰ প্ৰায় শদিয়াৰ পৰা ধুবুৰীলৈকে যিমানখিনি ভক্ত আছে প্ৰায়খিনি আহিছে তেজপুৰৰ পৰা আহি পাইছে নগাঁও যোৰহাট সকলো জেগাৰ পৰা আহি পেলাই ভক্ত ইতিমধ্যে আমাৰ ইয়াত সমাগম ঘটিছে ইতিমধ্যে আমি 400তকৈও অধিক শৰাই আমি সংগ্ৰহ কৰিছোঁ লগতে ছাগলী হাঁহ তেনেকৈ গোটেইখিনি সমস্ত বস্তুখিনি আমাৰ হাতত ভক্তসকলে জমা দিছে আৰু ক্ষন্তেক সময়ৰ পিছতে আমাৰ ইয়াত যি বলি বিধান কাৰ্য সেই কাৰ্য ৰূপায়ণ হ'ব আৰু সকলোকে পুনৰবাৰ আমি মহাসপ্তমী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি যিহেতু সৰু বলি আৰু কাইলৈ বৰ বলি কাইলৈ কেইভাগ আচলতে বলি ইয়াত বৰ বলি আগবঢ়োৱা হ'ব এতিয়ালৈকে বৰ্তমান দুভাগ বৰ বলি আহি আমাৰ মাজত পাইছেহি গতিকে আৰু আশা কৰিছোঁ আৰু আহিব গতিকে কাইলৈ দিনটোলৈ আমি অপেক্ষা কৰিছোঁ নিশ্চয়কৈ অহা কাইলৈ আচলতে যি বৰবলি সেই বৰবলি দি ইয়াত পূজা অৰ্চনা কৰা হ'ব আৰু ভক্তপান ৰাইজ আছে ইয়াতে আমি জানিব বিচাৰিম কোন জেগা পাইছে দাদা আমি তেজপুৰৰ পৰা প্ৰতি বছৰে আহে ইয়ালৈ প্ৰতি বছৰে আহোঁ কেনেকুৱা লাগে ইয়ালৈ নাই ভাল লাগে কিবা এটা ভাল লাগে ম'হ বলি হয় আৰু ছাগলী বলি দিয়ে সেইটোৰ কাৰণে আমি আহিছোঁ আৰু মনৰ কামনা পূৰণ হৈছে আমি আহিছোঁ আগে পিছিয়ে আহিছিলোঁ তেনেকৈ আহোঁতে মনোকামনা লৈ আহিছিলোঁ সেইমতে পূৰণ হৈছে সেইকাৰণে আমি আকৌ প্ৰত্যেক বছৰে আহোঁ হয় নিশ্চয়কৈ এনেদৰে আচলতে অসমৰ বিভিন্ন প্ৰান্তৰ বোকাহাটৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ যিসমূহ লোক আছে সেই লোকসকলে আহি ইয়াত যি মাৰ শৰণত যি তেওঁলোকে আশীষ লৈছে আৰু তেওঁলোকৰ যি মনোকামনা সেই মনোকামনা পূৰ্ণতে যি মা ভাগৱতী চৰণৰ ওচৰত এভাগী যি তেওঁলোকৰ যি মনোকামনা পূৰ্ণভাৱে যি প্ৰসাদ সেই প্ৰসাদ আগবঢ়াই তেওঁলোকে পূজা অৰ্চনা কৰিছে